নমস্কাৰ আজি পুনৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি অতি কম সময়ৰ ভিতৰতে দুটা ৰেচিপি বনাম জীৰা ৰাইচ আৰু লগতে বুটৰ দালি কিছুমানে চানা দাল বুলি ক'লেও চিনি পায় অতি কম সময়ৰ ভিতৰতে বনাম আৰু দুইটা ৰেচিপি আমি কুকাৰতে বনাম খাবলৈ এনেকৈ বনালেও খুব সোৱাদ লাগে আলহী আহিলে ফটাফট বনাই দিব পাৰি আহকচোন তেতিয়ালে দেৰি নকৰি আমি চাই লওঁ কেনেকৈনো বনাম প্ৰথমতে মই কুকাৰটো এনেদৰে গৰম হ'বৰ কাৰণে দি লৈছোঁ দুইটা ৰেচিপি আজি আমি কুকাৰত বনাম অতি কম সময়তে হয় আৰু খাবলৈও এনেকৈ বনালেও খুব সোৱাদ লাগে কুকাৰটো গৰম হোৱাৰ লগে লগে মই তেল দিছোঁ আৰু এটাই কথা কুকাৰত বনালে যিসমূহ বস্তু দিয়ে একেবাৰতে দিব লাগিব কাৰণ কেৰাহী নহয় যে আকৌ পিছত দি ল'ব পাৰি সেইকাৰণে সকলো বস্তু একেলগে দিব এখিলা মই তেজপাত দিছোঁ আৰু দুটা শুকান জলকীয়া দিছোঁ দুটা লং দিছোঁ এডোখৰ দালচেনি আৰু ইলাইচি দুটা এনেকৈ অলপমান এৰাই দিম গোন্ধটো ওলাবৰ কাৰণে দিওঁতে এনেকৈ ইলাইচি দুটা অলপ ফালি ফালি দিব তেতিয়া গোন্ধটো ওলায় ভালকৈ লৰাই ল'ম আৰু মই এটা ডাঙৰ সাইজৰ পিয়াজ লৈছোঁ এনেদৰে কাটি পিয়াজটো দি দিম অলপ ৰঙা হোৱালৈকে ভাজি লৈ মই নহৰু খুন্দি লৈছোঁ সেইখিনি দিছোঁ আদা আমি ব্যৱহাৰ কৰা নাই আদা দিলে কি হয় বুটৰ দালিত ইমান সোৱাদ নালাগে মই ভাল নাপাওঁ খাই সেইবাবে মই অকল নহৰুৱে ব্যৱহাৰ কৰোঁ ভালকৈ আমি ৰঙা হোৱালৈকে ভাজি ল'ম দেখিছে আপোনালোকে পিয়াজখিনি ভাজ খাই গৈছে আৰু এইটো সময়তে মই দুটা আলু এনেদৰে ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি কাটি লৈছিলোঁ সেইখিনি দি দিছোঁ অলপমান ভাজি লোৱাৰ পিছত মই 2 ঘণ্টামানৰ আগতে বুট দালিখিনি তিয়াই থৈছিলোঁ বুট দালিখিনি আগতীয়াকৈ তিয়াই থ'লে কি হয় সোনকালে সিজি যায় সেইখিনি দি দিম সকলোখিনি বুট দালি দি হোৱাৰ পিছত এটা বিলাহী অলপমান ডাঙৰেই বিলাহীটো সেইখিনি অলপ ডাঙৰ ডাঙৰকৈ কাটিছোঁ বেছি মিহি কৰা নাই কুকাৰত দিয়াহে অলপমান ডাঙৰকৈ কাটিয়ে দিছোঁ সকলোখিনি ভালকৈ ভাজি ল'ম আৰু সদায় কোৱাৰ দৰে আজিও কৈছোঁ বিলাহী দিয়াৰ পিছত নিমখ দিব তেতিয়া বিলাহীটো সোনকালে হেৰি হয় সফট হৈ যায় সিজে অলপমান মই হালধি পাউডাৰ দিছোঁ সকলোখিনি ভালকৈ মিক্স কৰি ল'ম আৰু এই সময়তে যি আমি মছলা ব্যৱহাৰ কৰিম মই অলপ জিৰা গুড়ি দিছোঁ ধনিয়া গুড়ি দিছোঁ আৰু কালাৰৰ কাৰণে কাশ্মীৰী পাউডাৰটো দিছোঁ কালাৰটো ভাল আহে খাবলৈতো সোৱাদ হয়ে এনেদৰে বনালে লগতে কালাৰটো অলপ ভাল হ'বৰ কাৰণে মই সেই কাশ্মীৰী মিৰ্চ পাউডাৰটো ব্যৱহাৰ কৰিছোঁ আৰু এটা কথা বুটৰ দালিত সদায় কিনা ধনিয়া ব্যৱহাৰ কৰাতকৈ আপুনি যদি ধনিয়া পাউডাৰটো ঘৰতে বনাই লয় তেতিয়া বুটৰ দালিখিনি খাবলৈ বেছি সোৱাদ হয় আপোনালোকে দেখিছে ধনিয়া পাউডাৰটো মোৰ অলপ গোটা গোটা টাইপৰ মই নিজে ঘৰতে বনোৱা হয় ধনিয়া পাউডাৰটো মই অলপ বেছিকৈ দিছোঁ 2 চামুচ দিছোঁ সকলোখিনি ভালকৈ মিক্স কৰি ল'ম বেছি কৰিব একো নালাগে আৰু বুটৰ দালিখিনি কি হয় বেছি টাইম ভাজি থাকিব নালাগে বেছি টাইম ভাজিলে সিজিবলৈ অলপ হেৰি হয় টাইম লাগে বেছি দেৰি আমি ভাজি নাথাকোঁ সকলোখিনি ভালকৈ মছলাখিনি মিক্স কৰিয়ে আমি পানী দিম অলপ ভাজি লোৱাৰ পিছতে মই পানী দি দিম মই 1.5 গ্লাছ পানী দিছোঁ সকলোখিনি ভালকৈ এনেকৈ মিক্স কৰি লোৱাৰ পিছত ঢাকোন মাৰি দিম আৰু মই বুট দালিখিনি আগতীয়াকৈ তিয়াই লৈছিলোঁ 2 ঘণ্টামানৰ আগতে সেইবাবে 4টা চিটি অহাৰ লগে লগে মই বন্ধ কৰি দিম গেছ
4টা চিটি কুকাৰত অহাৰ পিছত মই অফ কৰি দিলোঁ গেছ আৰু যেতিয়া একেবাৰে প্ৰেছাৰটো এৰিছে নিজে মই তেতিয়াহে ঢাকনখন খুলিছোঁ আৰু আপোনালোকে দেখিছে বুট দালিখিনি ধুনীয়াকৈ সিজিছে বেছি ভাঙি গ'লেও ভাল নালাগে খাবলৈ অলপ গোটা গোটা হৈ থাকিব লাগে আৰু আপোনালোকে অলপ যদি ইয়াৰ পিছত গোটা বিচাৰে আৰু কি হয় চিটি মাৰিলে যেতিয়া সকলো মছলা চলাখিনি একেলগে গোট খাই যায় সেইবাবে আমি গেছটো আকৌ এবাৰ অন কৰি সকলোখিনি লৰাই দিছোঁ মই গেছটো অন কৰি লৈছোঁ আকৌ আৰু কেঁচা ধনিয়াখিনি এনেকৈ কাটি লগত দি দিছোঁ ধনিয়া এইটো সময়ত দিলে গোন্ধটো ভাল ওলায় আৰু আপুনি যদি অলপ গোটা বিচাৰে দালিখিনি তেতিয়া কি কৰিব তাত দিয়া আলু 3-4 পিচমান অলপমান ভাঙি দিব মই অলপ গোটা বিচাৰিছিলোঁ কাৰণে তাত দিয়া আলু অলপ ভাঙি দিম দেখিছে কিমান ধুনীয়া কালাৰ আহিছে খাবলৈ খুব ভাল হয় এনেকৈ বনালেও বেয়া নহয় কম সময়তে হয় আৰু খাবলৈও সোৱাদ হয় আলু কেইপিচমান মই ভাঙি দিছোঁ আৰু ধুনীয়া হৈছে দেখিবলৈও খাবলৈও ভাল হয় আপোনালোকেও বনাই চাব আৰু কেনেকুৱা পালে জনাব আমাৰ খাব পৰা হৈ গ'ল এতিয়া আমি বুট দালিখিনি নমাই আমাৰ দ্বিতীয় ৰেচিপি হৈছে জিৰা ৰাইচ বনাবলৈ একেবাৰে সহজ হয় বেছি টান নহয় কিন্তু আপুনি জানিলেহে সহজ হয় আহকচোন তেতিয়াহ'লে কেনেকৈ বনাই আমি চাই লওঁ কুকাৰটো মই গৰম হ'বৰ কাৰণে থৈ দিছোঁ আৰু গৰম হোৱাৰ লগে লগে মই ঘি দিম ইয়াত আকৌ অইল ব্যৱহাৰ নকৰে আপুনি ঘি দিব ঘি দিলে কি হয় চাউলখিনি এটা এটা দৰে হৈ যায় ঘিখিনি অলপ গৰম হ'বলৈ দিম গৰম হৈছে তেনেকুৱাতে আমি জিৰা দিছোঁ আৰু জিৰা দিয়াত কনজুচি নকৰিব কাৰণ নামেই যিহেতু তাৰ জিৰা ৰাইচ জিৰাটো অলপ সৰহকৈ দিব তেতিয়া গোন্ধটো ভাল লাগে জিৰাখিনি ফুটিলে আপোনালোকে চাউলখিনি দি দিব আৰু চাউল দিওঁতে এটা কথা চাব চাউলখিনি কিছুমানে কি কৰে বহুত আগতীয়াকৈ চাউল তিয়াই থৈ দিয়ে সেনেকুৱা নকৰিব তেতিয়া ভাতখিনি আমাৰ এটা এটাকৈ ওলাই নাযায় সেইকাৰণে বনোৱাৰ সময়ত চাউলখিনি ধুই ল'ব সদায় যেনেকৈ আমি ভাত বনোৱাৰ আগত চাউলখিনি ধুই লওঁ তেনেদৰে ধুই ল'ব ভালকৈ মিক্স কৰি ল'ম আৰু আপোনালোকে এইটো সময়তে নিমখ অকণমান দিওঁ বুলি ক'লে দিব পাৰে আপোনালোকে যিমানটো নিমখ খায় তাৰ অনুপাতে কিন্তু আমাৰ ঘৰত নিমখ খোৱা এনেদৰে নিমখ নাখায় সেইকাৰণে মই নিমখ দিয়া নাই বেছি দেৰি চাউলখিনি ভাজি নাথাকিব অলপ ঘিখিনিৰ লগত মিক্স হ'লে দিব মই 1 পোৱা চাউল দিছিলোঁ মানে 250 গ্ৰাম মই চাউল দিছোঁ আৰু সেইটো গিলাচেৰে মই 1.5 গ্লাছ পানী দিম তেতিয়া ধুনীয়াকৈ হৈ যাব সেইটো জোখত অলপ লৰাই হ'লে আমি এটা চিটি অহাৰ লগে লগে কুকাৰটো অফ কৰি দিম সকলোখিনি মিলাই লৈ মই কুকাৰৰ ঢাকনখন বন্ধ কৰি দিম আৰু যেতিয়া এটা চিটি আহিব আপোনালোকে গেছটো অফ কৰি দিব আমাৰ এটা চিটি আহি গ'ল আৰু মই গেছটো অফ কৰি দিছোঁ আৰু প্ৰেছাৰ একদম নিজে যোৱালৈকে মই ঢাকন খোলা নাছিলোঁ তেনেকৈ ঢাকন খুলিলে ভাল নহয় একেবাৰে নিজে প্ৰেছাৰ যাবলৈ দিব আৰু যোৱাৰ পিছত দেখিছে আপোনালোকে মই অলপ কেঁচা ধনিয়া পাত ওপৰত ছটিয়াই দিছোঁ দেখিছে কিমান ভাতখিনি ধুনীয়া হৈছে এটা এটাকৈ ওলাই গৈছে খুব ভাল লাগে খাই আপোনালোকেও বনাব আৰু দুইটা বস্তু একেলগে আৰু ভাল খাবলৈ আপোনালোকেও বনাই চাব বেছি সময়ো নালাগে ৰেচিপিটো কেনেকুৱা পালে জনাব ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ